পুৰুষৰেই হওক বা মহিলাৰেই হওক ছানবাৰ্ণ আৰু পিম্পলছৰ এই দুটা সমস্যা সকলোৰে থাকেই। গৰমৰ দিনত আমি বাহিৰলৈ ওলাব লগা হয়েই। যিমানেই আমি ছানস্ক্ৰীন ব্যৱহাৰ নকৰোঁ কিয়, তথাপিও আমাৰ বাহিৰলৈ ওলাই গ'লে ৰ'দৰ তাপত আমাৰ ছালখন পুৰি ক'লা হয়েই। খুব অইলি স্কিনত পিম্পলছৰ সমস্যাই দেখা দিয়ে। ঘৰত থকা সামগ্ৰীৰেও আমি সৌন্দৰ্য চৰ্চা কৰিব পাৰোঁ। আমি আচলতে এইবিলাক কৰিবলৈ এলাহ কৰোঁ। এলাহ নকৰি প্ৰাকৃতিকভাৱে যদি ছালৰ যতন লোৱা হয়, আমাৰ স্কিনৰ কোনো ছাইড এফেক্ট নহয়। হেল্ল' এভৰিৱান, মোৰ ফেচবুক পেজ আৰু ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই হোম ৰেমেডি এটা ফেচ পেক প্ৰস্তুত কৰিছোঁ। ফেচ পেকে ছানবাৰ্ণ আৰু পিম্পলছ দুয়োটাৰে কাম কৰিব। আপোনাৰো এই সমস্যা নোহোৱাটো বিচাৰে যদি তেতিয়ালৈকে ভিডিঅ'টো শেষলৈকে চাই যাব। আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া বেচন, দৈ, এয়া আলু ৰুকি লৈছোঁ, ৰসটো ল'ব লাগিব, আৰু এয়া ফ্ৰেছ এল'ভেৰা জেল। চাৰিওবিধ সামগ্ৰী একেলগে মিলাম। ঘৰতে সহজে পোৱা চাৰিবিধ সামগ্ৰীৰে ফেচ পেকটো প্ৰস্তুত কৰিছোঁ। 2 চামুচ লৈছোঁ বেচন, দৈ লৈছোঁ 2 চামুচ। আপোনালোকে যদি ইউজ কৰে আপোনালোকে নিজৰ ইচ্ছামতে কিমান পৰিমাণৰ লাগিব তিমানৰ ইউজ কৰিব পাৰিব। মই আজি অকল মুখত লগাম সেইবাবে 2 চামুচ ব্যৱহাৰ কৰিছোঁ। এয়া আলুৰ ৰস উলিয়াই লৈছোঁ চেপি পেলাই। দুই চামুচ দি এয়া এল'ভেৰা জেল দি লৈছোঁ। ভালদৰে মিলাম। এইটো কেৱল মুখতেই নহয়, আপোনাৰ হাত, ডিঙি সকলোতে লগাব পাৰিব। এয়া গোটেইকেইটা সামগ্ৰী মিলাই এটা পেক তৈয়াৰ কৰি লৈছোঁ। লগাব পৰা হৈ গৈছে। পেকটো লগোৱাৰ আগত মুখখন চাফাকৈ ধুই আহিব লাগিব। এয়া মই ধুই ল'লোঁ। এতিয়া মই পেকটো এপ্লাই কৰিম। ব্ৰাছ দি ব্যৱহাৰ কৰিব পাৰে, মই ব্যৱহাৰ হাতেৰেই কৰোঁ প্ৰায়। ব্ৰাছটো মই কমফৰ্ট নাপাওঁ, সেইটো কাৰণে মই হাতেৰে ব্যৱহাৰ কৰোঁ। এয়া মোৰ পেক লগাই হৈ গ'ল। এইটো 10 মিনিটমানৰ পিছত শুকাই যাব। অলৰেডি শুকাই যোৱাৰ পিছত লাহেকৈ নৰ্মেল পানীৰে ধুই দিব। মই এনেকৈ ধুই দিম। এতিয়া শুকাই যাব, অলপ দেৰি মই ৰাখিম। 10 মিনিটৰ পাছত মই ধুই দিম। আপোনালোকেও ইউজ কৰি চাব, নিশ্চয় উপকৃত হ'ব। আজিলৈ বাই বাই।